ये तो सांग माने अमार बाही धुनिया बिहू हुजोर बाही हाय ये बाही तो अमार के दीवी पुत्यां बोले सांग भविष्य हाय भविष्य माने अमार दोड़ा के आउ बोता के हाय अपना गिफ्ट दी पुत्यां बोले हाय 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 बहुत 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 धन्यवाद चले हाँ बहुत बहुत आप देखो हाय बहुत दुनिया बहुत धन्यवाद जनस बहुत बहुत धन्यवाद আপোনালকে আপুনি ক্যামেরাটো লৈ লওক অলপ দূৰলৈ যাম নেকি ঠিক আছে বহুত ধুনীয়া আছে বহুত ধুনীয়া হয় একদম ধন্যবাদ ধন্যবাদ ঠিক আছে হয় বহিলে ভাল লাগিব ইমান ধুনীয়া এটা দৃশ্য নহয় চাওঁ দেই ৰব বৰ ধুনীয়া লাগিছে ফটোখন ৰব দেই বৰ ধুনীয়া লাগিছে তেনেকে থৈ দিয়া বৰ ধুনীয়া লাগিছে বিৰাট ধুনীয়া লাগিছে অলপ ফটোখন পঠাই দিম মই হেৰিত ধুনীয়া লৈছো দেই এখন লাষ্ট কথা আপোনাক আহক আপোনালোক আহক হে হে ফটোখন আহক আপোনাক আপোনাক বহক এই ফটোখন লাষ্ট গ্ৰুপ ফটোখন হয় হয় লৈ থাকে ভাল লাগিব হয় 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 অ পেপাৰ লৈছে ভাল হয় আপোনালোক বহক দেই সকলোৱে বৰ ভাল লাগিছে বৰ ধুনীয়া লাগিছে মই আপোনালোকৰ শেষত শলাগৰ শৰাই এটা আগবঢ়াম আজি আচলতে আমি মেকমেজিকৰ ফালৰ পৰা আপোনালোক সকলোলৈ ধন্যবাদ আৰু আমাৰ গ্ৰেটিটিউড প্ৰকাশ কৰিবলৈ এষাৰিয়ে কথা ক'ব পাৰোঁ ভগৱন্তই আপোনালোকক বহুত শক্তি দিয়ক বহুত যুগ যুগলৈ শক্তি দিয়ক যাতে আপুনি আৰু আপোনাৰ দৰে ব্যক্তিয়ে এই সমাজখনলৈ আপোনাৰ দৰে আপোনাৰ লোকৰ দৰে এজন এজন ব্যক্তি হবলৈ যাতে প্ৰেৰণা যোগাব পাৰে দেই আপোনালোক সকলোলে বহুত ধন্যবাদ থাকিল আৰু আজি যিকেইজন ব্যক্তিৰ কাৰণে এইটো আমাৰ সম্ভৱ হ'ল প্ৰথম কথা বিপিন নেওগদেউ আমাৰ তাত বহি আছে নমস্কাৰ দিয়ক হয় বিপিন নেওগদেউ আৰু আমাৰ ভদেশ্বৰ লাহনদেউ দেই তেখেতসকল আহিছে আজি তেখেতসকলৰ অবিহনে এইটো সম্ভৱ নহ'লহেঁতেন আৰু পৰিস্মিতা বৰুৱা আমি কাইলৈ গান ৰেকৰ্ডিং কৰিম আমি দেখুৱাম পৃথিৱীত এটা আমি দৃষ্টান্ত ৰাখি থৈ যাম কাইলৈ দিনটোত তেখেতৰ পিতৃ হিচাপে আপোনাক হয় আপোনাক বহুত ধন্যবাদ জনাইছো আৰু শেষত আপোনালোক সকলোলৈ বহুত ধন্যবাদ জনাইছো যিমান আমাৰ অন্তৰৰ গভীৰ গুণৰ পৰা ধন্যবাদ জনাব পাৰোঁ সিমান ধন্যবাদ জনাইছো কোনো ভাষা নাই আচলতে ইউটিউবৰ প্ৰথম বাঁহী আৰু পেপাৰ বিষয়ে ৰচনা তাৰমানে এইটো ব্লগ বা ডকুমেণ্টেৰী বুলি ক'লে বহুত কম কোৱা হ'ব ই আচলতে ৰচনা বুলি ক'লেহে অসমীয়া মানুহে বুজি পাব তাৰমানে একদম ইতিবৃত্তি তাৰমানে সকলো ডিটেইলছ মানে মেটিকুলাছ ৰিচাৰ্চ ৱৰ্ক সকলো জনালো দেই আৰু আগলৈও জনাই থাকিম এতিয়া মই বাঁহীৰ গৱেষণা কৰিবলৈ আপোনালোক তিনিজনৰ ওচৰলৈ আহিম দেই হয় ধন্যবাদ ভগৱন্তই বহুত বহুত কোটি কোটি কুইণ্টিলিয়ন আপোনালোকক আশীৰ্বাদ শক্তি দিয়ে যেন হয় হয় ধন্যবাদ ধন্যবাদ হয় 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 ধন্যবাদ ধন্যবাদ বহুত ধন্যবাদ ময়ো ধন্যবাদ জনাইছো থেংক ইউ।